Hello and welcome to Abid Shiksha. আপোনালোকক আকৌ এবাৰ স্বাগতম জনালো আমাৰ ইতিহাসৰ ক্ৰাছ কোৰ্ছলৈ যোনটো আমাৰ তিনটা ভিডিঅ' গ'ল আমি সেই তিনটা ভিডিঅ'ত কি পঢ়িলো অলপ এটা সৰুকে ৰিকেপ এটা কৰি চাওঁ সেই ৰিকেপত যদি চাওঁ আমি পঢ়িলো the prehistoric period য'ত আমি বুজি পালো পেলিওলিথিক মানে কি মেছ'লিথিক মানে কি নিঅলিথিক মানে কি তাৰ পিছত আমি পঢ়িছিলো ইন্দাছ ভেলী চিভিলাইজেশ্যনৰ ৰাইজ কেনেকৈ হ'ল তাৰ ফিচাৰ্ছ কি আছিলে আৰু ডিক্লাইন কেনেকৈ হ'ল যোৱা ভিডিঅ'ত আমি গম পাইছিলো about Vedic Ageৰ কেইটামান ফিচাৰ্ছ যোনটো social political economical আৰু Vedic Age কেনেকৈ ডিভাইড হৈছিলে কেনেকৈ ফেজড হৈছিলে যেনেকৈ early Vedic periodৰ society কেনেকৈ আছিলে আৰু later Vedic periodৰ society কেনেকৈ আছিলে এটা later Vedic periodত আমি গম পাইছো যে rise of power of ব্ৰাহ্মণ সকলৰ পাৱাৰটো বাঢ়ি গৈছিলে তেখেতসকলে বহুত কন্ট্ৰোল কৰিছিলে ৰিলিজিয়াছ এস্পেক্টছ বিলাকক সেইকাৰণে সেই ফেজটো ব্ৰাহ্মণিকেল এজ বুলিও কোৱা যায় তাৰ পাছত লেটাৰ ভেদিকত আমি গম পাইছিলো যে প্ৰপাৰ্টি হৈ গ'ল প্ৰাইভেট বা ফ্যামিলিৰ ভিতৰত আগতে ঋগভেদিক টাইমত আপোনালোকৰ প্ৰপাৰ্টি ক্লান সিস্টেমত আছিলে যেনেকৈ ট্ৰাইবেল সোসাইটিত এতিয়াও আছে হেনেকৈ ক্লান সিস্টেমত আছিলে এটা ভাৰ্ণা সিস্টেমটো later Vedic periodত hereditary হৈ গ'ল মানে pass down হৈ গ'ল from one generation to another যোনটো Rig Vedic society নাছিলে বা early Vedic society নাছিলে আৰু দেখি পাওঁ যে later Vedic periodত trade আৰু ইণ্ডাষ্ট্ৰিও লাহে লাহে বাঢ়ি গ'ল Rig Vedic টাইমত early Vedic টাইমত tribalistic society আছিলে তাত barter system হৈছিলে বেছিভাগ আৰু property mostly land নাছিলে কিন্তু গৰু আছিলে ক্যাটেল আছিলে হয় তাৰ পাছত আমি দেখিছিলো লেটাৰ ভেদিক পিৰিয়ড যোনটো কলোৱে কথাটো যে ব্ৰাহ্মণসকলে বহুত ৰিলিজিয়নৰ এস্পেক্ট বিলাক কন্ট্ৰোল কৰিছিলে সেই ৰিলিজিয়নৰ এস্পেক্ট বিলাকৰ পৰা সোৰ্স কৰিছিলে ইনফৰমেশন বিলাক যোনটো আমাৰ ভেদাস আছে সেই ভেদাসৰ পৰা যিমানখিনি ঋষি মুনি আছিলে তেখেতসকলে বেলেগ ফিলসফিক্যাল সিস্টেমছ আনিলে সোসাইটি গভৰ্ন কৰিবৰ কাৰণে তেখেতসকলে ডিপ philosophical thinking কৰিলে একদম ভিতৰত সোমাই philosophy of life যেতে মানুহ কেনেকৈ গভৰ্ন হ'ব লাগে বা মানুহৰ আত্মাটো কি সেইবিলাক ডিপ philosophical questions তেখেতসকলে উত্তৰ বিচাৰিছিলে সেইটোৰ কাৰণে various philosophical systems develop হৈ গ'ল যোনটো Vedic philosophy আপোনাৰ 6 schools আছে 6 schools of Vedic philosophy আছে আমাৰ art and cultureৰ টপিকত পাই যাব এটা তাৰ পিছতনো কি হৈছিল এই লেটাৰ ভেদিক পিৰিয়ডটো ঠিক আছে ট্ৰাইব বিলাক এটা টেৰিটৰিয়েল হৈ গ'ল মানুহবিলাক সেটেল ডাউন হৈ গ'ল বেছি মুভমেন্ট নাছিলে আৰ্লি ভেদিক টাইমতটো নমেডিক আছিলে এটা লাহে লাহে আকৌ সেটেল হৈ গ'ল যেনেকৈ ইন্দাছ ভেলী চিভিলাইজেশ্যনত হৈছিলে আকৌ সেটেল ডাউন হৈ গ'ল মানুহৰ ফ্যামিলি লাইফটো বেছি ইম্পৰ্টেন্ট হৈ গ'ল তো সেইটো এজটোকো আমি এটা নাম দিব পাৰো যোনটো হয় epic age কেলে কাৰণ যিমানখিনি later Vedic periodৰ পিছত যিমানখিনি আমি ইনফৰমেশন পাওঁ এইবিলাক আহিছিলে আমাৰ দুটা epics দুটা কোনটো হয় আমাৰ মহাভাৰত আৰু ৰামায়ণ সেই দুটা সোৰ্স অফ লিটাৰেৰী সোৰ্সৰ পৰা আমাৰ ইনফৰমেশন later Vedic periodৰ পাছত যিমানখিনি টেৰিটৰিজ আছিলে যিমানখিনি ৰাজ্য আছিলে তেখেতসকল অলপ ব্ৰিফকে ইনফৰমেশন আমি পাইছো সেইকাৰণে সেই এজটোকো আমি এপিক এজ বুলিও কওঁ এটা এপিক এজৰ কেইটামান যদি চেঞ্জেছ চাওঁ কি হ'ল যোনকেইটা আৰিয়ান ট্ৰাইবছ আছে আৰিয়ান মানুহসকলৰ যিমানখিনি ট্ৰাইব আছিলে তেখেতসকলে নিজকে জানা বুলি কৈছিলে সেই গোটেই ট্ৰাইবছটো এই গোটেই মেপত যদি আপোনালোকে চাই গোটেই নৰ্থ ইণ্ডিয়া কেপচাৰ কৰিলে বা এষ্টাব্লিছ হৈ গ'ল তাতে সেটেল ডাউন হৈ গ'ল আৰু কলৱে সেইবিলাকৰ ইনফৰমেশন এই দুটা গ্ৰেট এপিক্স মহাভাৰত আৰু ৰামায়ণৰ পৰা পোৱা যায় এটা জানাপাদাস মানে আমি প্ৰিভিয়াস ক্লাছতো ডিসকাস কৰিছিলো যে জানাপাদা মানে the tribes that became territorial যোনগিটা জানা আৰিয়ান ট্ৰাইবছ আছিলে তেখেতসকলে যেতিয়া সেটেল হৈ গ'ল সেইবিলাক এৰিয়া জানাপাদাস বুলি কোৱা হৈ গ'ল কিন্তু লেটাৰ ভেদিক টাইমত
ইমান বাউণ্ডাৰিজ বিলাক ফিক্স নাছিলে কাৰ কিমান বাউণ্ডাৰি হয় কোনো এটো হিসাব নাছিলে সেইকাৰণে জানাপাদাস ইটা লাহে লাহে এপিক এজৰ লগত যেটা পাই গল তেতিয়া ফিক্স বাউণ্ডাৰিজ হৈ গল মানে কি বুজায় বহুত কাজিয়া হৈছিল হিজনৰ লগত সেইকাৰণে বাউণ্ডাৰিজ বিলাক ফিক্স কৰা গল আৰু সেইটোৰ পৰাই আমি এটা কথা গম পাওঁ যে আগতে আৰ্লি ভেদিক টাইমত আপোনালোকৰ যুদ্ধ হৈছিল গৰু বা কেটেল যোনটো আছিল কেটেল যোনটো কয় সেই কেটেল বিলাকৰ কাৰণে হৈছিল তাৰ পাছত জানাপাদাস যেতিয়া ফৰ্ম হৈছিল তেতিয়াও কেটেলৰ কাৰণে প্লাস অলপমান মাটিৰ কাৰণে হৈছিল এতিয়া যেতিয়া এইটো ষ্টেটমেন্ট যদি আমি চাওঁ জানাপাদাস ইজ ইন ফিক্স বাউণ্ডাৰিজ মানে যুদ্ধ হৈছিল মাটিৰ কাৰণে নিজৰ ৰাজ্যৰ কাৰণে সেইকাৰণে এটা ষ্ট্ৰং এলিজেন্স যোনটো লয়ালটি আছিল মানুহৰ সেইটো ট্ৰাইবল লৈকে নাছিলে কিন্তু জানাপাদাৰ লৈকে আছিল মানে নিজৰ টেৰিটৰিৰ লৈকে ষ্ট্ৰং এলিজেন্স আছিল লয়ালটি টেৰিটৰিৰ কাৰণে আছিল প্লাস তাত যিমানখিনি আগবাঢ়িলে টেকনলজিক্যালি যোনটো আমি দেখি পাইছো হেই ফ্ৰম ব্ৰঞ্জ কালচাৰ চালকোলিথিক ব্ৰঞ্জ কালচাৰ যোনটো আমাৰ ইন্ডাছ ভেলী চিভিলাইজেশ্যনত হৈছিল সেইটো হল পাথৰ আৰু ব্ৰঞ্জৰ ইউজ হৈছিল আইৰণটো ইউজ কৰিব নোৱাৰিছিল তেখেতসকল এটা লাহে লাহে মানুহে আইৰণ ইউজ কৰা আৰম্ভ হৈ গল এই এপিক এজৰ টাইমলৈকে ওয়াইড ইউজ হৈছিল আইৰণৰ সেইকাৰণে টেকনলজিক্যালি এডভান্স হৈ গল যেতিয়াৰ পৰা আইৰণ ইউজ কৰা হৈছিল প্ৰডাকশন ভাল হ'ল মাটিৰ প্ৰডাকশন ভাল হ'ল এগ্ৰিকালচাৰ ভাল হ'ল আৰু ওয়েপনৰী ভাল হ'ল আৰু যিমান ওয়েপনৰী ভাল হ'ল সিমানে ডাঙৰ যুদ্ধ হৈছিল তাৰ পাছত যদি এটা নেক্সট পইণ্টত যদি যাওঁ cities develop হল আকৌ আমি গম পাইছিলো যে ইন্ডাছ ভেলী চিভিলাইজেশ্যনৰ পাছত মানুহসকল ৰুৰাল ব্যাকগ্ৰাউণ্ডত আহিছিল বা গাঁও ব্যাকগ্ৰাউণ্ডত আহিছিল তেখেতসকলে সিটিত নাছিলে ডাঙৰ ডাঙৰ সিটি নাছিলে আৰু সেই সৰু সৰু গাঁও বিলাক ডিভাইড হৈছিল ক্লান সিস্টেমৰ ওপৰত যোনটো আমি আৰ্লি ভেদিক পিৰিয়ডত গম পাইছো এটা লাহেকে গৈ আকৌ cities develop হৈ গল এইবিলাক ৰাজ্যত যোনগিটা জানাপাদাস আছিল এইবিলাকত ৰাজ্য হৈ গল মাটিৰ কাৰণে কাজিয়া cities develop হল মানে আৰু ৰিসোৰ্সেস ইউজ কৰিব লগা হল মানুহবিলাকে কাৰণ টেকনলজিক্যাল এডভান্স হৈ গল তেতিয়া হলে কি হ'ব তেতিয়া হলে হেতৰ সেন্স অফ পাৱাৰ যোনটো বাঢ়ি গল সেইকাৰণে ডাঙৰ ৰাজ্য বনাস আৰম্ভ হল এট দা কষ্ট অফ ওয়ান মানে যোনগিটা সৰু আছিল তেখেতসকলে সাফাৰ কৰিছিল যোনগিটা সৰু কিংডম আছিল তেখেতসকলক সাবডিউ কৰা হৈছিল এই ডাঙৰ ৰাজ্যবিলাকে আৰু হেনেকৈ ডাঙৰ ৰাজ্যবিলাকে যিমানখিনি সৰুবিলাকক ক্যাপচাৰ কৰিছে বা ধৰি থৈ দিছিল হেনেকৈ গৈ পেলে ফৰ্ম হৈছিল 16টা মহাজনপাদাস Janapadas to territory. Mahajanapadas মানে greater Janapadas মানে greater territories. এই 16টা Mahajanapadas মানে ক্ৰিয়েট হৈছিল সেইবিলাক ক্যাপচাৰ কৰাৰ পাছত আমি যদি ম্যাপত চাওঁ এই 16টা হল এইবিলাক আপোনাৰ নৰ্থৰ পৰা যদি চাই কম্বোজা গান্ধাৰা কুৰু পাঞ্চালা কোশালা মালা ব্ৰেজি আংগা মাগধ কাশী বৎসা চেদি আভান্তি মৎস্যা শুৰাসেনা একদম তলত আছে আশাকা এইগিটা হল 16টা মহাজনপাদাস তেখেতসকলে সৰু সৰু জনপাদাসক ক্যাপচাৰ কৰি নিজৰ এটা ডাঙৰ ৰাজ্য বনাই লৈছে আৰু এটা কথা এই ম্যাপত যদি চাই আপোনালোকে দেখি পাইছে যে যিমানখিনি কিংডম এইটো টাইমত ফৰ্ম হৈছিল বেছিভাগ ইষ্টাৰ্ণ ফালে ফৰ্ম হৈছিল মানে মানুহে ওয়েষ্টত আৰম্ভ কৰি ইষ্টাৰ্ণ ফালে মুভ কৰিছিল ঠিক আছে কি লেভাৰ আপোনালোকে হেতু ভাবিও পাৰে ইয়াৰ আনসাৰটো পাছত দি আছো এটা চেঞ্জেস কি আহিলে এই এপিক এজত প্ৰথম কথাটো হল সোসাইটিৰ যোনটো ব্ৰাহ্মণিটিক্যাল এসপেক্ট আছিল যোনগিটা ব্ৰাহ্মণ সকলে ৰিলিজিয়নটো কন্ট্ৰোল কৰি আছিল হেইটোৰ এগেইনষ্টত এটা ৰিভল্ট হোৱাৰ কাৰণে various heterodox sects emerge মানে বেলেগ alternative world views religious views ওলালে আৰু দুটা heterodox sects যদি চাব যাওঁ হেই দুটা হল বুদ্ধিজম আৰু জৈনিজম তেখেতসকলে এগ্ৰি কৰা নাছিলে যে ব্ৰাহ্মণ সকলৰ সব কথাত সেইকাৰণে সেইবিলাক
sixth emerge হৈ গ'ল সেইবিলাকে আকৌ বেলেগ বেলেগ ৰাজ্যত ইনফ্লুয়েন্স কৰা হ'ল বা বেলেগ বেলেগ ৰাজ্যৰ ৰজাবিলাকে পেট্ৰনাইজ কৰিছিল মানে সাপোৰ্ট দিছিলে আৰু চেঞ্জেস কি দেখি পাইছো আমি এপিক এজত যুদ্ধটো আগতো আছিল কিন্তু যুদ্ধটো এতিয়া কন্টিনিউয়াস হৈ আছে মানে আপোনালোকে মেপত যদি চাই ইমান কিংডম একদম ওচৰে কাজিয়াটো হ'বই কাজিয়া দূৰৰ লগত বা দূৰৰ ৰিস্তেদাৰ যেনেকৈ আমাৰ হিন্দীত কয় দূৰৰ ৰিস্তেদাৰৰ লগত কাজিয়া নহয় যদি ভাবে অলপমান কাজিয়া বেছি ফ্যামিলিত কাৰ মাজত হয় নিজৰ মাজত হয় এই হেনেকেই নিজৰ মাজত আৰম্ভ হ'ল সিভিল ওয়াৰ বিলাক বেছি হ'ল আৰু এই সিভিল ওয়াৰ বেৰাক গৈ পেলাই ডাঙৰ যুদ্ধ হৈ গৈ আৰু এটা চেঞ্জ যোনটো আমি দেখি পাইছো হেতু হয় ইমাৰ্জেন্স অফ বিহাৰ এণ্ড উত্তৰ প্ৰদেশ as trade and commerce centers rather than Punjab আমি এটা কলোৱে অলপ আগতে যে আৰিয়ান সকলে ওয়েষ্টৰ পৰা আৰম্ভ কৰিছিল এই পাঞ্জাব যিমানখিনি পাঞ্জাব এৰিয়া যোনটো ইন্দাস ভ্যালি এৰিয়া আছিল তাৰ পৰা লাহে লাহে ইন্দাস ভ্যালিও তো ওয়েষ্টতে আছিল সেই ওয়েষ্টৰ পৰা গৈ আপোনাৰ বিহাৰ আৰু উত্তৰ প্ৰদেশ মেজৰ ট্ৰেড সেন্টাৰ ইমাৰ্জ হৈছে এইটো এজত কেলে মই সুধিছিলো কেলে কাৰণ ইয়াত নদীখিনি যিমানখিনি দেখিছে বহুত নদী আছে আৰু সেই নদীটোৰ কাৰণে সেই গোটেই এৰিয়াটো বহুত ফাৰ্টাইল আৰু যেনেকৈ মানুহে সেটেল হ'ব আৰম্ভ কৰিলে তেখেতসকলে ইষ্ট ফালে মুভ কৰা হৈ গ'ল আৰু মাটি বেছি আছিল হিফালে লাহে লাহে গৈ পেলাই ইষ্টৰ ফালে ডাঙৰ ৰাজ্য বনোৱা হ'ল আৰু সবতছে ডাঙৰ চেঞ্জ এইটো টাইমত আছিল ৰাইজ অফ মাগাধ মানে আপুনি যদি মেপত চাই মাগাধ এটা সৰু ৰাজ্য এটা আছিল নেক্সট টু আংগা আৰু কাশীৰ মাজত যোনটো আছিল মাগাধ এম্পায়াৰ বা ৰাজ্য ৰাইজ হ'ল মানে তেখেতসকলে সব জায়গাত কন্ট্ৰোল কৰিব ধৰিলে কেনেকৈ হেতু বুজিম আমি মাগাধৰ ৰাইজ কথা কোৱাৰ আগতে মাগাধত হেতু টাইমলৈকে যোনটো আমি প্ৰিমৰিয়ান টাইম বুলিও কওঁ এই এপিক এজৰ প্ৰিমৰিয়ান টাইমলৈকে তিনটা ডাইনেষ্টি কন্ট্ৰোল কৰিছিল মাগাধ প্ৰথমটো হ'ল হাৰিয়ানকা ডাইনেষ্টি যোনটো 560 to 413 BC লৈকে ৰাজত্বত আছিল আৰু তেখেতসকলৰ প্ৰথম ৰজা আছিল বিম্বিসাৰা ফাউণ্ড কৰিছিল বা বিম্বিসাৰাই হাৰিয়ানকা ডাইনেষ্টিটো ডেভেলপ কৰিছিল তেওঁৰ পুত্ৰ অজাতশত্ৰু তেওঁ হৈ গ'ল সেকেন্ড ৰজাটো ৰাজগৃহা আছিল মাগাধৰ ক্যাপিটেল হেতু টাইমত আৰু ৰাজগৃহা বিম্বিসাৰাই বনাইছিল হাৰিয়ানকা ডাইনেষ্টিক হৰুৱা ডাইনেষ্টিটো আছিল শিশুনাগা যোনে কন্ট্ৰোলটো লৈ ললে হাৰিয়ানকাৰ পৰা তেখেতৰ ফাউণ্ডাৰ আছিল শিশুনাগা আৰু শিশুনাগাৰ ডাইনেষ্টিটো আছিল আপোনাৰ 413 to 345 BC আৰু হেতু টাইমত কেইটামান ইনভেশনছ হৈছিল ওয়েস্টাৰ্ণ সাইডত মেপত যদি চাই এই আফগানিস্তান পাকিস্তান সাইডত পাৰ্চিয়ান ইনভেশন হৈছিল আৰু সেই এৰিয়াবিলাক পাৰ্চিয়ানৰ হাতত গুচি গৈছিল শিশুনাগা হৰুৱা ডাইনেষ্টিটো আছিল নন্দা ডাইনেষ্টি মহাপাদমা নন্দাই কালা অশোকক একচুয়ালি মাৰ্ডাৰ কৰিছিল হেনেকৈ নন্দা ডাইনেষ্টি ফৰ্ম কৰিছিল হেতু 345 to 321 BC আৰু তেখেতৰ পুত্ৰ আছিল ধননন্দৰ টাইমত এলেকজেণ্ডাৰ দ্য গ্ৰেট আছিল মেচিডোনিয়াৰ গ্ৰীচৰ তেখেতৰ আৰ্মি আহিছিল ইণ্ডিয়াৰলৈকে ধননন্দৰ টাইমত এটা যদি আমি অলপ এৰিয়া ওয়াইজ চাব যাওঁ কেনেকৈ কন্ট্ৰোলবিলাক হৈছিল প্ৰথম যদি পিকচাৰটোত চাওঁ আমি দেখি পাইছো ৰাজগৃহা এই সৰুকে ডাৰ্ক কালাৰকে অলপ যোনটো আছে হেতু হ'ল মাগাধ এই মাগাধটো লাহেকে অজাতশত্ৰুৱে ক্যাপচাৰ কৰিলে আপোনাৰ গোটেই চম্পা বৈশালী শ্ৰাৱস্তি বাৰাণসী ঠিক আছে এইবিলাক এৰিয়াছ ক্যাপচাৰ কৰিলে অজাতশত্ৰু তেখেতে এই পাটালিপুত্ৰটো এটা নতুন ক্যাপিটেল অজাতশত্ৰুৱে বনালে ৰাজগৃহা তেখেতৰ দেউতাকে বনালে আৰু পাটালিপুত্ৰ অজাতশত্ৰুৱে বনালে তাৰ পাছত যোনবিলাক শিশুনাগা ৰজা আছিল শিশুনাগা আৰু কালাশোকা সকলে কৌশাম্বী বিদিশা আৰু উজ্জয়ন ক্যাপচাৰ কৰি এম্পায়াৰটো অলপ ডাঙৰ কৰাই দিলে মাগাধ এম্পায়াৰটো
আৰু লাষ্টত যদি চাব যাওঁ নন্দ এম্পায়াৰ পদ্ম নন্দই যোনে ফাউণ্ড কৰিছিলে তেখেতৰ নেতৃত্বত কেইটামান এৰিয়াছ কেপচাৰ হ'ল আৰু ধননন্দ টাইমলৈকে আপোনাৰ গোটেই সাউথলৈকেও পাই গৈছিলে মেপত যদি দেখিছে ইমানখিনি আছিলে সেইটো সাইডে ওয়েস্টাৰ্ণ সাইডেও গৈছিলে কেপচাৰ কৰে এতিয়া এইবিলাক কেলে চাবলৈ ইম্পৰ্টেণ্ট কাৰণ এটা আমি ইমেজ পাওঁ মাগাধ কিমান সৰু আছিলে আমি যদি প্ৰিভিয়াছ স্লাইডটোত যদি চাওঁ বা পিকচাৰটোত চাওঁ কিমান সৰু আছিলে মাগাধ তাৰপিছত কিমান ডাঙৰ হৈ গ'ল হাফ অফ ইণ্ডিয়া হিতে কেপচাৰ কৰিছিলে অলমষ্ট গোটেই মাগাধ ডাইনেষ্টি মই এটা ডাইনেষ্টিৰ কথা কোৱা নাই গোটেই মাগাধ ডাইনেষ্টি আৰু নন্দ ডাইনেষ্টি তেখেতসকলক এজ এ ৰিয়েল ফাউণ্ডাৰ অফ এম্পায়াৰ্ছ বুলি জনা যায় ইণ্ডিয়াত তেখেতসকলৰ ষ্টেণ্ডিং আৰ্মি বহুত আছিলে প্লাছ ৱেল্থ বহুত আছিলে ৱেল্থ মানে ধনী ডাইনেষ্টি আছিলে তেখেতসকলে ইউনিভাৰ্চিটিজ খুলিছিলে তেখেতসকলে বহুত জেগা ডেভেলপ কৰিছিলে কিন্তু এটাই বেয়া হ'ল সিহঁতৰ লাষ্টৰ ফাললৈকে তেখেতসকলে বহুত টেক্স লৈছিলে মানুহৰ পৰা সেইটোৰ কাৰণে ৰেভল্ট হ'ল সেই ৰেভল্টত এজন ব্যক্তিয়ে আমি যদি চাব যাওঁ তেখেত আছিলে চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যৰ নেতৃত্বত নন্দ ডাইনেষ্টি হাৰি গ'ল সিহঁতৰ ডাইনেষ্টি খতম হৈ গ'ল সেইটো টাইমৰ পৰা আৰু মৌৰ্যন ডাইনেষ্টি আৰম্ভ হ'ল আমি মৌৰ্যন ডাইনেষ্টি নেক্সট ভিডিঅ'ত আমি ভালকৈ চাম কাৰণ মৌৰ্যন ডাইনেষ্টি এটা ইম্পৰ্টেণ্ট টপিক হয় UPSC বা APSC চিলেবাছৰ কাৰণে সেইকাৰণে আমি মৌৰ্যন ডাইনেষ্টি পিছতকৈ চাম ইয়াৰ কেইটামান ফেক্টৰ্ছ আছে মাগাধৰ ৰাইজৰ ফেক্টৰ্ছ কেইটামান আছে সেই ফেক্টৰ্ছবিলাক কি হ'ব পাৰে প্ৰথমটো হ'ল ফেভাৰেবল জিঅ'গ্ৰাফিকেল লোকেশ্যন আপুনি মেপত চাই গমেই পাইছে যে মই আগতেও অলপ মেনশ্যন কৰিলোঁ যে মাগাধ এম্পায়াৰটো এটা কনফ্লুৱেঞ্চত আছে বহুতটা নদীৰ কনফ্লুৱেঞ্চত আছে মিটিং পইণ্টত আছে সেইকাৰণে জিঅ'গ্ৰাফিকেলি বহুত সুইটেবল কাৰণ ফাৰ্টাইল ছইল আছে ইমান নদী আছে ফাৰ্টাইল ছইল হয় বেংকছবিলাক তাৰপিছত প্ৰেজেন্স অফ মেনি ৰিভাৰ্ছ অলছ' এক্সপাণ্ডেড দেয়াৰ ট্ৰেডটো বাঢ়ি গ'ল আৰু সেই নদীবিলাকো মিলিটাৰী এক্সেছ দিছিলে বেলেগ ৰাজ্যলৈকে কাৰণ নদী দিয়ে তেখেতসকলে বেছি ট্ৰেভেল কৰিছিলে সেইকাৰণে যিমানখিনি আপুনি এৰিয়াছবিলাক কেপচাৰ দেখিছে চব নদীৰ ওচৰে আছিলে ফাৰ্টাইল ছইল প্লাছ আইৰণ ইমপ্লিমেণ্টছ যোনটো কথা ক'লোঁ আইৰণ ইউজ বহুত হৈছিলে সেইটোৰ কাৰণে ছাৰপ্লাছ প্ৰডাকশ্যন হ'ল ছাৰপ্লাছ প্ৰডাকশ্যন মানে আপোনাৰ বেটাৰ টেক্সেছ বহুত উঠিব ইমান প্ৰডাকশ্যন যদি হয় টেক্সো সিমানেই উঠিব বেটাৰ টেক্স মানে আপোনাৰ হ'ল মোৰ ৱেপনছ ফৰ আৰ্মি ষ্ট্ৰং আছিলে আৰু এইটো এটা কথা নহয় মেইন ফেক্টৰটো সেইটোৱে হয় জিঅ'গ্ৰাফিকেল লোকেশ্যন কিন্তু জিঅ'গ্ৰাফিকেল লোকেশ্যনৰ প্লাছ তেখেতসকল একদম কণ্ট্ৰলত আছিলে ৰিচ মিনাৰেল ডিপ'জিট যেতিয়া আপুনি মেপত আকৌ এবাৰ চাই সেই এৰিয়াটো হ'ল আপোনাৰ এতিয়া প্ৰেজেণ্ট ডে ছোটা নাগপুৰ এৰিয়া য'ত আমি বহুত মিনাৰেলছ পাওঁ হয় সেইবিলাকৰ কাৰণে মগধৰ আৰ্মি বহুত পাৱাৰফুল আছিলে বাকী ৰাজ্যত চাই সেইকাৰণে তেখেতসকলে বহুত কণ্ট্ৰল কৰিব পাৰিলে পাছলৈকেও এতিয়া লাহে লাহে আমি মুভ কৰিম নেক্সট ফেজটো হ'ব আপোনাৰ মৌৰ্যন ডাইনেষ্টি এইটো ভিডিঅ'ৰ বাবে ইমানখিনিয়ে so far we have talked about the epic age যোনটো আমাৰ epic age after the Vedic period কি হৈছিলে সেইটো আমি বুজিলোঁ এতিয়া আমি প্ৰিপেয়াৰ কৰিম মেইন টপিক যোনটো এনচিয়েণ্ট টাইমৰ ওৱান অফ দ্য প্ৰাইম টপিকছ বুলিও জনা যায় বহুত কথা আমি গম পাইছোঁ আৰু বহুত কথা সেই এম্পায়াৰৰ পৰা ইনস্পায়াৰ হৈছে আমাৰ প্ৰেজেণ্ট ইণ্ডিয়ান গভৰ্ণমেণ্টো সেইটো হ'ল মৌৰ্যন ডাইনেষ্টি বা মৌৰ্যন এম্পায়াৰ so we'll talk about this topic in the next video till then thank you for joining this session we'll see you soon